রাজ্য জীবনদায়িনী ঔষধৰ চৰাৰ বাবে এফালে ৰাজ্যবাসীক জুৰুলা কৰিছে আৰু আনফালে যক্ষ্মা ৰোগীৰ ক্ষেত্ৰত এটা দুখবৰ যে যক্ষ্মা ৰোগৰ যি প্ৰতিষেধক ডজ বিগত 3 মাহে ৰাজ্যত নাটনি হৈ আছে আৰু যাৰ বাবে যক্ষ্মা ৰোগীসকলে যথেষ্ট আহুকালৰ সন্মুখীন হ'ব লগা হৈছে আৰু এই যক্ষ্মা ৰোগৰ ডজ যোৱা 3 মাহত নোহোৱা হৈ থকাৰ ফলতে প্ৰায় ৰাজ্যত এই চলিত বৰ্ষত প্ৰায় 51,000 ৰোগী ইতিমধ্যে চিনাক্ত হৈছে আৰু সেইসকল ৰোগীৰ বাবে এক দুখবৰ বুলি ক'ব লাগিব আৰু মই বৰ্তমান উপস্থিত আছোঁ কামৰূপ যুটীয়া স্বাস্থ্য সঞ্চালকালয়ৰ কাৰ্যালয় চৌহদত আৰু সঞ্চালকগৰাকীৰ সৈতে আমি পোনে পোনে কথা পাতিম আৰু এয়া কামৰূপ যুটীয়া স্বাস্থ্য সঞ্চালক নৈতুষ হয় তেখেতৰ সৈতে আমি পোনে পোনে কথা পাতিম স্যার নমস্কাৰ আপোনাক স্বাগতম জনাইছোঁ নমস্কাৰ দুখবৰ যে যিটো ৰাজ্যত এতিয়া ডক্টৰ নাটনি ৰোগীসকলৰ ক্ষেত্ৰত কি কেনে পৰিস্থিতি হৈছে এই আমাৰ কামৰূপ জিলাৰ তৰফৰ পৰা মই ক'ব পাৰোঁ আমি আমাৰ তেনেকুৱা আমাৰ কোনো ধৰণৰ নাটনি হোৱা নাই কাৰণ যিহেতুকে আমি সময়মতে আমি ব্যৱস্থা গ্ৰহণ কৰিছোঁ যেতিয়া চেণ্ট্ৰেলি দৰৱ কিছু অহা আমাৰ অলপ পৰ্যাপ্ত পৰিমাণে অহা নাছিলে তেতিয়া আমাৰ ঊৰ্ধ্বতন কৰ্তৃপক্ষৰ আমাৰ নিৰ্দেশ মৰ্মে আমি জিলাভিত্তিকভাৱে আমি ক্ৰয় কৰিছোঁ আমাক যেনেকৈ নিৰ্দেশনা দিছিলে সেই মৰ্মে আমি যোৱা 3 মাহত আমি প্ৰায় 1,00,000 দৰৱ আমি ক্ৰয় কৰিছোঁ মুম্বাইৰ এটা কোম্পানীৰ পৰা আৰু সেই মৰ্মে আমাৰ ৰোগীসকলে কোনো ধৰণৰ অসুবিধাত পৰা নাই আৰু কিন্তু যাতে আমাৰ অদূৰ ভৱিষ্যতেও যাতে কোনো ধৰণৰ অসুবিধা নাটনি নহয় তাৰ কাৰণে আমি আৰু কিছু দৰৱ আমাৰ ঊৰ্ধ্বতন কৰ্তৃপক্ষৰ পৰামৰ্শ লৈ পেলাই আমি আৰু কিছু দৰৱ আমি ক্ৰয় কৰাৰ কাৰণে আমি পূৰ্বৰ কোম্পানীটোতে আমি তেওঁলোকলৈ চিঠি প্ৰেৰণ পত্ৰ প্ৰেৰণ কৰিছোঁ আৰু তেওঁলোকে আমাক আশ্বাস দিছে যে অনতি পলমে তেওঁলোকে এই দৰৱখিনি যোগান ধৰিব যাতে আমাৰ কেৱল কামৰূপ জিলাতে নাটনি হোৱা নাই নে ৰাজ্যজুৰি নাটনি সেইটো অৱশ্যে ৰাজ্যৰ কথাটো ডিটেইলছটো মই ক'ব এই মুহূৰ্তলৈকে ক'ব পৰা নাই কিন্তু আমাৰ কামৰূপ জিলাৰ বিষয়ে ক'ব পাৰোঁ যে আমি প্ৰত্যক্ষভাৱে আমি এইখিনি আমি লক্ষ্য ৰাখিছোঁ যাতে কোনো ধৰণৰ নাটনি নহয় আৰু তাৰ কাৰণে আমি কিছু বাফাৰ ষ্টক বুলি কয় বাফাৰ ষ্টকটো আমি সদায় ৰাখিবলৈ যত্ন কৰোঁ আৰু যাতে কোনো ধৰণৰ নাটনি নহয় তাৰ কাৰণে আমাৰ যিহেতুকে ঊৰ্ধ্বতন কৰ্তৃপক্ষৰ পৰা আমি এটা নিৰ্দেশ পাইছোঁ যে আমাৰ যদি চেণ্ট্ৰেলি ছাপ্লাইটো যদি অলপ পলম হয় তেতিয়া আমি লোকেলি আমি পাৰ্চেছ কৰিব পাৰোঁ যিসকল কোম্পানীয়ে এই দৰৱ প্ৰস্তুত কৰে তেওঁলোকৰ লগত যোগাযোগ কৰি আমাক এইখিনি ক্ৰয় কৰিবলৈ আমাক দায়িত্ব দিছে গতিকে ৰাজ্যত কিমান আছে এতিয়া 40 বছৰত কিমান চিনাক্ত হৈছে আমাৰ 783গৰাকী ৰোগী আমাৰ চিনাক্ত হৈছে আৰু তেখেতসকলৰ সকলোৰে চিকিৎসা চলি আছে যক্ষ্মা ৰোগ প্ৰতিষেধকৰ ক্ষেত্ৰত আচলতে বিশেষ ভূমিকা লৈ আহিছে আৰু ইয়াত পোনে পোনে আমি জানিব বিচাৰিম কেনেকুৱা প্ৰতিবন্ধকতা আহি পৰিছে নেকি যিহেতু নাই খুব এটা ডাঙৰ প্ৰতিবন্ধকতা হোৱা নাই কিন্তু মানে কথা হ'ল আমি খুব চাফিচিয়েণ্ট বেছিকৈ ঔষধ দি থওঁ পেচেণ্টৰ ওচৰত সেই বেছিকৈ দি থ'ব পৰা নাই আমি অলপ কমাই হ'লেও তেওঁলোকক কণ্টিনিউ কৰাই ৰাখিছোঁ ঔষধখিনি দি আছোঁ আৰু এনেদৰেই কামৰূপ জিলাত আমি জানিব পাৰিছোঁ যে কোনো ধৰণৰ যক্ষ্মা ৰোগৰ প্ৰতিষেধকৰ ক্ষেত্ৰত নাটনি হোৱা নাই আৰু জিলা যুটীয়া স্বাস্থ্য সঞ্চালকে এই কথা স্পষ্ট কৰি দিলে আৰু ৰাজ্যৰ ছবিখনৰ বিপৰীতে কামৰূপ জিলাত এই মুহূৰ্তত যক্ষ্মা ৰোগীৰ ক্ষেত্ৰত কোনো দুখবৰ নাই বুলি জানিব পৰা গৈছে।